মাঠে দিব বলে মত দিব মাঠে যাচ্ছে শিবসা এটা এটা বাহৰ দাম বিলা আপোনালোকেও জানে, 80-100 টকালৈকে সেইবিলাক বাঁহ কিনিছোঁ। হ্যাঁ, ট্রেক্টারটি মাটি আমি ইয়াত আর্টফিলিং করেছো 500 টাকা পার ট্রেক্টার, আমার ইমান পয়সা নাই। গতি আমি প্রত্যেকটা ঘরেরপরা যি পারে আমি ডোনেশন হিসাব কালেকশন করেছো। আমার গাঁত সমাজ হিসাব আমার 128 ঘর আছে, এই পিনি নদী পার হওয়ার মানে 25-28 অল্পান 30-30 ঘরমান আছে। তাতে আমি আমি সংহারী জীবনের হিসাবে অসুবিধা এনেকে আছে, বিমারও হয়, ডেলিভারি কেস হয়, এম্বুলেন্স না যায়। যদি এম্বুলেন্স যদি গেলে সেইপিনে আমি দাঙিব আনিব লাগা হেৰি আমি ঠেলা দি আনিছিলোঁ সেই সময়ত। ইয়াৰ কাৰণে আমি চৰকাৰে আগৰ চৰকাৰ বৰ্তমানৰ যিটো বিটিআৰ চৰকাৰ আমাৰ প্ৰমোদ বড়ো ডাঙৰীয়া সি কৈছিল তেতিয়া আমি বিটিআৰটো চুৰালেন বনাব, সেইবিলাক পাহৰি গৈছে নেকি? আমাৰ প্ৰমোদ বড়ো ডাঙৰীয়া পাহৰি গৈছে চুৰালেন বনোৱাৰ কথা আছিল। চুৰালেনৰ কথাটো বাদ দে, সেইটোতো চুৰালেন চুৰালেনেই আছে, দলং বনাই নিদে, হাকৈ এটা বনাই নিদে। এতিয়া আমি পইচা তুলি পেলাই ইমান টকা খৰচ, কমচে ইয়াত আজি 50,000 মান টকা খৰচ, আৰু এই গাঁৱৰ যিটো 128 জন মানুহ যি ওলাইছে সিহঁতৰ হাজিৰা 400-500 টকা হিচাপ আপুনি হিচাপ যদি কৰে, 500 টকা দি ইনটো যদি কৰে কিমান টকা হ'ব? আৰু বাঁহ কিনা মাটি টেকাৰ দি আনা সেইবিলাক কথাটো বাদ দে। ইয়াৰ কাৰণে আমি অনুৰোধ কৰোঁ, বেছি দীঘলীয়া কৰি লাভ নাই। হা, আমি বাৰম্বাৰ চিঞৰাত সত্ত্বেও সিহঁতে কাণ বেঙাই হৈ গ'ল নেকি? চৰকাৰে কোনো তেনে গুৰুত্ব নিদিয়ে, ৰাস্তাটো চবৰ কাৰণে লাগে, ৰাস্তা অকল নামজাই পৰাৰ কাৰণে মাত্ৰ নহয়, চবেই আহিব। এটা বছৰ হৈছিল আপোনালোকে গৈ আহিছে, সেইপিনে বাৰডাল হেৰি গৈছে, তাৰ জে চি পি মাতি পেলাই উঠাই দিছে, ভাঙি গৈছে এইটো ব্ৰিজটো। তো এইবিলাক যদি সেইটো সিহঁতৰ নলেজত আছে, সেইটোত সেনেকৈ থকাত স্বত্তেও আমি চিঞৰি আছোঁ, বাৰম্বাৰ গৈ আছোঁ। ওচৰত আমাৰ টি ডি ব্লক আছে, নিয়াৰেষ্ট 1 কিলোমিটাৰ ইয়াৰ পৰা। আমি প্ৰত্যেকজন মানুহ গৈছোঁ, এম চি এলৰ তাতেও গৈছোঁ, ইয়াত ব্লকতো গৈছোঁ, ভি চি ডি চি অফিচ আছে, চেয়াৰমেনতো গৈছোঁ, কোন এক কোনো কাণ নিদিয়ে, সিহঁতে কাণটো কলা হৈ গৈছে। মই গাঁৱৰ মই অনুৰোধ জনাওঁ চৰকাৰক, অতি সোনকালে আমাৰ যিটো অভাৱ অভিযোগ আছে গাঁৱৰ সেইটো পূৰণ কৰিব লাগে।